হাই গাইজ, আজি আমি বনাবলৈ যাওঁ কাৰ্বি ষ্টাইলত কচু কচুৰ ঠোৰ। এয়া চাওক কচুৰ ঠোৰ, মই লৈ আনিছোঁ কচুৰ ঠোৰ। আমাৰ বাৰীৰ পাছফালৰি ছিঙি লৈ আনিছোঁ, কচুৰ ঠোৰ কাটি লৈ আনিছোঁ। আৰু এইটো আমি আজি বিনা তেল বিনা মছলা কাৰ্বি ষ্টাইলত বনাম। বলক তেতিয়াহ'লে আমি ভিডিঅ'টোলৈ যাওঁ। এতিয়া আমি কচুখিনি ভালকৈ ধুই ল'ব লাগিব। আৰু মই ইয়াত দিবৰ কাৰণে, কচুটোত দিবৰ কাৰণে আমি এতিয়া কিবা কৰি লৈছোঁ। আপোনাৰ কি কি লাগিব আপোনাক প্ৰথমতে জনাই লওঁ। এই চাই লওক আপুনি আমি কি কি দিছোঁ। এই চাওক, এই আদা কেইটামান লৈছোঁ, আদা দুটুকুৰা লৈছোঁ, আৰু নহৰু কেইফুটামান লৈছোঁ, কেঁচা জলকীয়া চাৰিটামান লৈছোঁ। তো এইখিনি ইনগ্ৰিডিয়েণ্টছ, বেলেগ আৰু একো নাই, খালি কচুৰ ঠোৰ আৰু এই তিনিটা বস্তু। এই তিনিটা বস্তুৱেদি আজি আমি কাৰ্বি ষ্টাইলত কচু বনাবলৈ গৈ আছোঁ। তো বলক আমি কচুটো ভালকৈ ধুই লওঁ। কচুখিনি ধোৱাৰ পাছত আমি এইটো চাওক, কেৰাহীত পানী লৈছোঁ আৰু কচুকেইটা ইয়াতে দি দিছোঁ। আৰু পানীটো এনেকুৱা পানী ল'ব লাগিব যিটো আপোনাৰ কচুটো যাতে এবাৰ দিওঁতে হৈ যায়, আপোনাৰ পিছৰ বাৰ আকৌ দ্বিতীয়বাৰৰ কাৰণে আমি যাতে পানীটো দিব লগা নহয়, এনেকুৱা ধৰণে পানীটো ল'ব লাগিব। আৰু এনেকুৱা পানী দিয়াৰ পাছত যেতিয়া পানীটো যেতিয়া মানে আপোনাৰ পানীটো নাইকিয়া হৈ যাব, তেতিয়া আমি এথনি যিটো আদা নহৰু জলকীয়াৰ পেষ্ট বনাই, এতিয়া পানী কমি গৈছে, এতিয়া আমি আদা নহৰু পেষ্ট বনাই থৈছোঁ। আদা নহৰু পেষ্টখিনি মই এতিয়া ইয়াত দি দিছোঁ। আদা নহৰু পেষ্টটো দিয়াৰ পাছত, আদা নহৰু দিয়াৰ পাছত অকণ লৰাই দিছোঁ, এই আদা নহৰু যাতে গোটেইকেইটাৰ লগত মিক্স হৈ যায় অকণ লৰাই দিছোঁ। আৰু বেছিকৈ লৰাই থাকিব নালাগে, অকণ লৰাই দিয়াৰ লগে লগে এৰি দিব লাগে, কৰি পেলাই যাতে আদা নহৰুটো যাতে পেষ্টটোৰ গোটেইকেইটাৰ লগত মিলি যায়, সেইকাৰণে অকণ সময় ৰাখিব লাগে। পানী একো দিব নালাগে, পানী চানি একো দিব নালাগে। এতিয়া চাওক এনেকুৱা হৈ গৈছে আৰু হৈ গ'ল। যদি এই ধনিয়া আছে ধনিয়া দিব পাৰে আপুনি, কিন্তু আমাৰ এতিয়া ধনিয়া নাই, লকডাউন চলি আছে, কেঁচা শাক পাচলি পাবলৈ নাই, এতিয়া ধনিয়া মোৰ নাই কাৰণে দিয়া নাই। যদি আপোনালোকৰ ধনিয়া থাকে দিব পাৰিব। এতিয়া এইটো হৈ গ'ল, মই গেছটো এতিয়া অফ কৰি দিছোঁ। এতিয়া হৈ গ'ল আমাৰ কাৰ্বি ষ্টাইলত কচু বনোৱা। এতিয়া খালি টেষ্ট কৰিবলৈ আৰু খাবলৈহে বাকী আছে। এতিয়া মই টেষ্ট কৰি চাইছোঁ, ৱাও কি ধুনীয়া বনিছে বে আজি কচু কিন্তু দেই।